আজি এই PAC বৈঠকৰ ভিতৰত অসমৰ যি মূল সমস্যাবোৰ আছে সেই মূল সমস্যাৰ ওপৰত আমাৰ আলোচনা হ'ব। ৰাইজে কংগ্ৰেছ দলৰ পৰা কেনেদৰে আশা কৰে পৰৱৰ্তী সময়, ৰাইজৰ আশা মৰ্মে আমি এটা সিদ্ধান্ত আৰু এটা পৰিকল্পনা আজি হাতত ল'ম। আমি নিজৰ দলৰ ভিতৰত আগতে আলোচনা আমি কৰি লওঁ কি কৰিলে ভাল। যিকোনো আলোচনা বেলেগ দলৰ লগত কৰাৰ আগত আমি নিজৰ ভিতৰত নিজৰ স্থিতিটো জানিব লাগিব, আমাৰ দলৰ নেতৃত্বৰ আমাৰ দলৰ কৰ্মীখিনিৰ লগত আলোচনা কৰিব লাগিব, সিদ্ধান্ত নিশ্চয় আমি অন্য দলৰ নেতৃত্বক অৱগত কৰাম। আজি এই PAC বৈঠকৰ ভিতৰত অসমৰ যি মূল সমস্যাবোৰ আছে সেই মূল সমস্যাৰ ওপৰত আমাৰ আলোচনা হ'ব। ৰাইজে কংগ্ৰেছ দলৰ পৰা কেনেদৰে আশা কৰে পৰৱৰ্তী সময়, ৰাইজৰ আশা মৰ্মে আমি এটা সিদ্ধান্ত আৰু এটা পৰিকল্পনা আজি হাতত ল'ম। আমি নিজৰ দলৰ ভিতৰত আগতে আলোচনা আমি কৰি লওঁ কি কৰিলে ভাল। যিকোনো আলোচনা বেলেগ দলৰ লগত কৰাৰ আগত আমি নিজৰ ভিতৰত নিজৰ স্থিতিটো জানিব লাগিব, আমাৰ দলৰ নেতৃত্বৰ আমাৰ দলৰ কৰ্মীখিনিৰ লগত আলোচনা কৰিব লাগিব, সিদ্ধান্ত নিশ্চয় আমি অন্য দলৰ নেতৃত্বক অৱগত কৰাম। আজি এই PAC বৈঠকৰ ভিতৰত অসমৰ যি মূল সমস্যাবোৰ আছে সেই মূল সমস্যাৰ ওপৰত আমাৰ আলোচনা হ'ব। ৰাইজে কংগ্ৰেছ দলৰ পৰা কেনেদৰে আশা কৰে পৰৱৰ্তী সময়, ৰাইজৰ আশা মৰ্মে আমি এটা সিদ্ধান্ত আৰু এটা পৰিকল্পনা আজি হাতত ল'ম। আমি নিজৰ দলৰ ভিতৰত আগতে আলোচনা আমি কৰি লওঁ কি কৰিলে ভাল। যিকোনো আলোচনা বেলেগ দলৰ লগত কৰাৰ আগত আমি নিজৰ ভিতৰত নিজৰ স্থিতিটো জানিব লাগিব, আমাৰ দলৰ নেতৃত্বৰ আমাৰ দলৰ কৰ্মীখিনিৰ লগত আলোচনা কৰিব লাগিব, সিদ্ধান্ত নিশ্চয় আমি অন্য দলৰ নেতৃত্বক অৱগত কৰাম। আজি এই PAC বৈঠকৰ ভিতৰত অসমৰ যি মূল সমস্যাবোৰ আছে সেই মূল সমস্যাৰ ওপৰত আমাৰ আলোচনা হ'ব। ৰাইজে কংগ্ৰেছ দলৰ পৰা কেনেদৰে আশা কৰে পৰৱৰ্তী সময়, ৰাইজৰ আশা মৰ্মে আমি এটা সিদ্ধান্ত আৰু এটা পৰিকল্পনা আজি হাতত ল'ম। আমি নিজৰ দলৰ ভিতৰত আগতে আলোচনা আমি কৰি লওঁ কি কৰিলে ভাল। যিকোনো আলোচনা বেলেগ দলৰ লগত কৰাৰ আগত আমি নিজৰ ভিতৰত নিজৰ স্থিতিটো জানিব লাগিব, আমাৰ দলৰ নেতৃত্বৰ আমাৰ দলৰ কৰ্মীখিনিৰ লগত আলোচনা কৰিব লাগিব, সিদ্ধান্ত নিশ্চয় আমি অন্য দলৰ নেতৃত্বক অৱগত কৰাম। আজি এই PAC বৈঠকৰ ভিতৰত অসমৰ যি মূল সমস্যাবোৰ আছে সেই মূল সমস্যাৰ ওপৰত আমাৰ আলোচনা হ'ব। ৰাইজে কংগ্ৰেছ দলৰ পৰা কেনেদৰে আশা কৰে পৰৱৰ্তী সময়, ৰাইজৰ আশা মৰ্মে আমি এটা সিদ্ধান্ত আৰু এটা পৰিকল্পনা আজি হাতত ল'ম। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110।